Hello everyone, Gyan Panda le swagatam hokoloke. So class 10 student hokolor karone eta khube important news Gyan Panda follow amar Gyan Panda app class 10 or jonto social science subject he subject tor ki hoise MCQ questions available hoise thik ase aru jonbore social science jonbore MCQ questions he MCQ questions tomar karone khube important because amar Gyan Panda app jonkhini social science or MCQ questions bur dia hoise he MCQ questions bur kor pora dia hoise tomaloke gom poa ne he MCQ questions bur tomar 2022-23 test paper jonto edition ase he edition to tomar social science or jiman MCQ questions আছে গুটেখিনি question তোমাৰ MCQ questions or solution কি হৈছে আমাৰ জ্ঞান পাণ্ডা এপত available হৈছে ঠিক আছে আৰু এই সলিউশনস খিনি তোমাৰ both Assamese medium and English medium সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে উপলব্ধ হ'ব ঠিক আছে তোমালোকে যদি Assamese medium ষ্টুডেন্ট হয় তোমালোকে চাব পাৰিবা বাৰু English medium যদি ষ্টুডেন্ট হয় English medium ষ্টুডেন্টৰ কাৰণে কিও কাৰণেও এই social science or MCQ questions বোৰ কি available হৈছে আৰু MCQ questions বোৰ তোমালোকৰ কাৰণে বহুত important কিয় important one second কৈছো কাৰণ MCQ questions বোৰ তোমাৰ কি 2022 টেষ্ট সনৰ জন টেষ্ট পেপাৰ হে টেষ্ট পেপাৰৰ পৰা কি MCQ questions বোৰ তোমাৰ বিচাৰি আনি সলভ কৰি আমাৰ জ্ঞান পাণ্ডা এপত দিয়া হৈছে ঠিক আছে সো যি সকলে এটালকে জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰা নাই অতি সোনকালে জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰিলো আৰু সকলোৱে জানাই আমাৰ জ্ঞান পাণ্ডা এপত কি সাবজেক্টৰ ক্লাছ পায় ক্লাছ 10 ৰ ম্যাথ সায়েন্স ইংলিশ গ্ৰামাৰ সকলো বিলাক সাবজেক্টৰ তোমাৰ কি ক্লাसेছ চলি আছে লগতে সোশ্যাল সায়েন্স Assamese grammar or notes খিনি জ্ঞান পাণ্ডা এপত পাবা এটা সোৱা এই যোনখিনি সোশ্যাল সায়েন্স আৰু MCQ খিনি আমাৰ জ্ঞান পাণ্ডা এপত available হল হেখিনি তোমালোকে কোড বিচাৰিবা সোৱা তোমালোকে ফাৰ্ষ্টতে জ্ঞান পাণ্ডা এপটো ওপেন কৰিবা কি কৰিবা তোমালোকে ফাৰ্ষ্টতে জ্ঞান পাণ্ডা এপটো ওপেন কৰিবা ওপেন কৰাৰ পাছত যদিহে তোমালোকে ক্লাছ 10 Assamese medium-ৰ ষ্টুডেন্ট হয় তেনেহলে তোমালোকে ইয়াত ক্লিক কৰিবা আৰু যদি তোমালোক ক্লাছ 10 ৰ কি ইংলিশ medium-ৰ ষ্টুডেন্ট হয় দ্যাট মিন্স তোমালোকে ইয়াত ক্লিক কৰিবা হল Assamese medium-ৰ ষ্টুডেন্ট ইয়াত ক্লিক কৰিবা যত লিখা আছে ক্লাছ 10 অসমীয়া মিডিয়াম তাত ক্লিক কৰিবা আৰু ইংলিশ মিডিয়ামৰ ষ্টুডেন্ট সকলে যত লিখা আছে ক্লাছ 10 ইংলিশ মিডিয়াম তাত ক্লিক কৰিবা হল তাৰ পাছত নেক্সট কি হ'ব নেক্সট তোমালোকে এনেকৈ এখন পেজ আহিব Assamese মিডিয়ামৰ ষ্টুডেন্ট সকলৰ কাৰণে এনেকৈ এখন পেজ আহিব আৰু ইংলিশ মিডিয়াম ষ্টুডেন্ট সকলৰ কাৰণে এনেকৈ এখন পেজ আহিব ঠিক আছে হল সো তাতে এনেকৈ অহা পাছত কি কৰিবা সোশ্যাল সায়েন্সৰ আমি কি MCQ দিছো হয়নে সো কি কৰিবা এই যোনটো সোশ্যাল সায়েন্স লিখা আছে ইয়াত ক্লিক কৰিবা Assamese মিডিয়ামৰ ষ্টুডেন্ট সকলে আৰু ইংলিশ মিডিয়ামৰ ষ্টুডেন্ট সকলে কি ইয়াত ক্লিক কৰিবা যত সোশ্যাল সায়েন্স লিখা আছে ঠিক আছে হল আৰু তোমালোকে বহুতে জানা থাকে সোশ্যাল সায়েন্সৰ আমাৰ কি যোনবোৰ তোমাৰ চেপ্টাৰৰ কোৱেশ্চন আনসাৰ PDF বোৰ আছে হেবোৰ আমাৰ জ্ঞান পাণ্ডা এপত দিয়া হৈছে বাট হেখিনি অনলি Assamese মিডিয়ামৰ ষ্টুডেন্টৰ কাৰণে দিয়া হৈছিল কিন্তু যোনখিনি আমি সোশ্যাল সায়েন্সৰ MCQ কোৱেশ্চনস আনিছে গুটেখিনি তোমাৰ কি Assamese মিডিয়াম এজ ওয়েল এজ তোমাৰ কি ইংলিশ মিডিয়াম ষ্টুডেন্টৰ কাৰণে আমি available কৰাইছো ঠিক আছে হল সো দিয়া তোমালোকে এনেকে ক্লিক কৰিবা ক্লিক কৰিলে কি হ'ব তোমাৰ Assamese মিডিয়ামৰ ষ্টুডেন্ট সকলৰ কাৰণে এনেকৈ আহিব ঠিক আছে এনেকৈ দেখাব আৰু ইংলিশ মিডিয়ামৰ ষ্টুডেন্টৰ কাৰণে এনেকৈ দেখাব এনেকৈ দেখাৰ পাছত এটা তোমাৰ লিখা আছে MCQ কি লিখা আছে MCQ Social Science Test Paper 22-23 মানে কি টেষ্ট পেপাৰ 2022 আৰু 23 চনৰ টেষ্ট পেপাৰ যোনখন হয় এখন ঠিক আছে আৰু ইংলিশ মিডিয়ামৰ ষ্টুডেন্টৰ কাৰণে এনেকৈ আহিব কিয় আহিব কাৰণ ইংলিশ মিডিয়ামৰ ষ্টুডেন্টৰ কাৰণে বৰ্তমান সোশ্যাল সায়েন্সৰ অনলি MCQ পাৰ্ট 2 হে available আছে সো ইংলিশ মিডিয়ামৰ ষ্টুডেন্ট সকলে ক্লাছ 10 ৰ সোশ্যাল সায়েন্সৰ MCQ পাৰ্ট 2 হে অকল পাবা ঠিক আছে হল সো এনেকৈ আহিব ইয়াতে ক্লিক কৰিবা Assamese মিডিয়ামৰ ষ্টুডেন্ট আৰু ইংলিশ মিডিয়ামৰ ষ্টুডেন্ট ইয়াতে ক্লিক কৰিবা হল আৰু ক্লিক কৰাৰ পাছত তোমালোকৰ কি এনেকৈ দেখাব ঠিক আছে সখন বাক্সা ডিস্ট্ৰিক্টৰ যোনখন তোমাৰ সোশ্যাল সায়েন্সৰ টেষ্ট পেপাৰৰ যোনখিনি তোমাৰ MCQ কোৱেশ্চনস খিনি আহিছিল তোমালোকে খিনি ইয়াত পাবা এট ওপেনত ক্লিক কৰিলে ওপেন হ'ব বাক্সা বৰপেটা ধেমাজি চিৰাং এনেকৈ বহুতখিনি তোমাৰ আসামৰ ডিস্ট্ৰিক্টৰ কি তোমাৰ 2022-23 চনৰ যখন টেষ্ট পেপাৰৰ সোশ্যাল সায়েন্সৰ পেপাৰ আছিল এই পেপাৰবোৰ MCQ কোৱেশ্চনস বোৰ তোমাৰ কি ডিস্ট্ৰিক্ট ওয়াইজ সলভ কৰি দিয়া হৈছে ঠিক আছে যোনখন ডিস্ট্ৰিক্টৰে চাব বিচাৰ তোমালোকে চাব পাৰিবা জাস্ট ওপেনটোত ক্লিক কৰি দিবা কল আৰু কিবা যদি প্ৰবলেম পা এপটো যদি ইউজ কৰোতে কিবা প্ৰবলেম পা আমাৰ যোনটো জ্ঞান পাণ্ডা হেল্পলাইন নম্বৰ 60047459 এই নম্বৰটোত কল কৰিবা ৰাতিপুৱা 6টাৰ পৰা ৰাতি 10টাৰ লৈকে আমাৰ হেল্পলাইন নম্বৰ अवेलेबल থাকে তোমালোকে ফোন কৰিলে হল ঠিক আছে আৰু লগতে ক্লাছ 10 ৰ ষ্টুডেন্ট সকলে জানা আমাৰ জ্ঞান পাণ্ডা এপত কি Assamese গ্ৰামাৰ আমি কি দিবলে আমি আৰম্ভ কৰিছিলো হয়নে Assamese গ্ৰামাৰ নোটছ আমি দিবলে আৰম্ভ কৰিছিলো সো এতিয়ালৈকে আমাৰ জ্ঞান পাণ্ডা এপত Assamese গ্ৰামাৰ কি তোমাৰ available আছে সেই বিষয়ে মই তোমালোকক কৈ দিম ঠিক আছে হল আৰু লগতে যিসকলৰ এতিয়ালৈকে মেট্ৰিকৰ প্ৰিপাৰেচন আৰম্ভ কৰা নাই বা মেট্ৰিকৰ প্ৰিপাৰেচন কৰোতে অলপ যদি কিবা প্ৰবলেম হৈছে তেনেহলে আমাৰ কি জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰা জ্ঞান পাণ্ডা এপত ক্লাसेस চলি আছে হেখিনি যদি জয়েন কৰা তোমালোকৰ ডেফিনেটলি বহুত হেল্পফুল হ'ব বা তোমালোকৰ যদি মেট্ৰিক এক্সাম কেনেকৈ প্ৰিপেয়াৰ কৰিম বা মেট্ৰিক পৰীক্ষালৈ কিবা যদি কনফিউজন আছে তেনেহলে আমাৰ ডাইৰেক্ট আমাৰ এই হেল্পলাইন নম্বৰটোত ফোন কৰিবা হেল্পলাইন নম্বৰটোত ফোন কৰিলে হ'ব ঠিক আছে হল
So next তোমার সো আমার জ্ঞান পাণ্ডা এপত আসামিজ গ্রামার আমার এভেইলেবল হৈছিলে হয়নে সো আসামিজ গ্রামার তোমাৰ কি এভেইলেবল হল সো তোমালকে ৰচনা পাবা বহুতখিনি ৰচনা দিয়া হৈছে অনুসৰ্গ পাবা উপসৰ্গৰ পাবা বিপৰীত শব্দ পাবা সন্ধি পাবা সমাস পাবা সমাৰ্থক শব্দ প্ৰতিশব্দ পাবা জতুৱা ঠাঁচ পাবা প্ৰত্যয় পাবা জতি বিৰাম চিহ্ন পাবা প্ৰতিবেদন বাতৰি লিখন আবেদন পত্ৰ সকলোখিনি তোমালকে আসামিজ গ্ৰামাৰ সকলোখিনি পাৰ্ট ক্লাছ 10 ৰ কাৰণে যোনখিনি ইম্পৰ্টেন্ট পাৰ্ট হয় আসামিজ গ্ৰামাৰ সকলোখিনি পাবা আৰু লগতে কিছুমান টপিক আসামিজ গ্ৰামাৰ দিবলে বাকি আছে হেখিনি আমি অতি সোনকালে আমি জ্ঞান পাণ্ডা এপত এভেইলেবল কৰাম সো যি সকল এতিয়ালৈকে জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰা আৰু তোমালোকৰ যদি কোনবা চিনাকি ফ্ৰেণ্ডছ আছে ক্লাছ 10 ৰ ফ্ৰেণ্ডছ আছে তেওঁলোকৰ সৈতে ভিডিওটো শেয়াৰ কৰা যাতে তেওঁলোকে এই আসামিজ গ্ৰামাৰৰ কথা বা সোশ্যাল সায়েন্সৰ যোনখিনি MCQ আছে এই MCQ ৰ কথাখিনি জানিব পাৰে আৰু লগতে এই গুটেখিনি আসামিজ গ্ৰামাৰৰ নোটছ আৰু সোশ্যাল সায়েন্সৰ যোনখিনি MCQ আছে গুটেখিনি তোমাৰ কি ক্লাছ 10 ৰ ষ্টুডেন্টছৰ কাৰণে কমপ্লিটলি ফ্ৰী কে দিছো জ্ঞান পাণ্ডাৰ ফালৰ পৰা ঠিক আছে হল সো আসামিজ গ্ৰামাৰ আৰু সোশ্যাল সায়েন্সৰ যোনখিনি নোটছ আছে সেইখিনি তোমালোকে ফ্ৰীলি জ্ঞান পাণ্ডা এপত পাই যাবা সো এতিয়ালৈকে যি সকলে জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰিবা আৰু লগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা এনেকা আপডেটবোৰ পাই থাকিবলৈ যদি আমি যি আপডেট আনো ক্লাছ 10 ৰ ষ্টুডেন্টছৰ কাৰণে তোমালোকে আপডেটবোৰ অহাৰ লগে লগে গম পোৱা সো তাৰ কাৰণে আমাৰ জ্ঞান পাণ্ডা এপটো জ্ঞান পাণ্ডা আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি থবা আৰু লগতে আমাৰ জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰি লবা থ্যাংক ইউ